নমস্কাৰ বন্ধু বান্ধৱী সকল, অলটিপ্স 2.0 আমি ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। বন্ধুসকল, আজি ভিডিওত মই এৰিচেপৰ 200 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই এৰিচেপৰ 200 টেবলেটটো কি কি কামত ব্যৱহাৰ কৰা হয়, কম্পজিচন, MRP, চাইড ইফেক্ট আদিৰ বিষয়ে মই সম্পূৰ্ণকৈ জনাম। আপোনালোকে ভিডিঅ'টো আৰম্ভণি মানে একেলগে চাব। বন্ধুসকল, ইয়াৰ মূল 107 টকা আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব, আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল মাইক্ৰ' লেবৰেটৰিজ লিমিটেড। ই এটা বহুত ভাল ব্ৰেণ্ডেড কোম্পানী হয়। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট জনাওঁ, যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এৰিচেপৰ 200 টেবলেটটো মই খুলি দি গৈছোঁ। এয়া হ'ল এৰিচেপৰ 200 টেবলেট, আৰু ইয়াৰ ৰিজাল্ট বহুত গুণে বেছি। এই টেবলেটটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব, ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই টেবলেটটো যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন দূৰ কৰাৰ কাৰণে সহায় কৰে, আৰু এই টেবলেটটো এণ্টিবায়'টিক টেবলেট হয়। ইয়াত থকা কণ্টেণ্টটো হ'ল চেপিক্সিম, আৰু ইয়াত থকা কোম্পানীটোৰ নাম হ'ল মাইক্ৰ' লেবৰেটৰিজ। আগতে জনাই দিছোঁ, তো আপোনালোকে যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন দূৰ কৰাৰ কাৰণে, যেনেকৈ পানী লগা জ্বৰ, টাইফয়েডৰ সমস্যা আদি দূৰ কৰাৰ কাৰণে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ টনচিলৰ প্ৰব্লেম আছে, তেওঁলোকে এই টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। শৰীৰৰ কোনো অংশত কাটিলে বা ক্ষত স্থান শুকাবলৈ এই টেবলেটটোৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যেনেকৈ আপোনাৰ কোনো অংশত কাটিলে এই টেবলেটে এণ্টিবায়'টিকে জোৰা লগোৱাত সহায় কৰে। যদি কোনো লোকৰ পানী লগা জ্বৰ হয়, চৰ্দি হয়, যাৰ ফলত মূৰৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই এৰিচেপৰ 200 টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ অতিৰিক্ত কাহ হয়, তেন্তে এই এৰিচেপ 200 টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। কোনো লোকৰ যদি নিউমনিয়া বা বুকুত কফ জমা হৈ থাকি উশাহ নিশাহ লোৱাত কষ্ট হৈ যায়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এৰিচেপৰ 200 টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। যিকোনো ধৰণৰ ইউৰিনাৰী ইনফেকশ্যন বা প্ৰস্ৰাৱথলীত ইনফেকশ্যন হ'লে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। প্ৰস্ৰাৱ জ্বলন ভাৱ বা স্কিনৰ ইনফেকশ্যন হ'লে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। যদি কোনো লোকৰ স্কিন ইনফেকশ্যনৰ ফলত স্কিন ৰেডনেছ বা স্কিনৰ কালাৰ ডেমেজ হৈ যায়, তেন্তে এই টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, এই টেবলেটটো আপোনালোকে খোৱাৰ পিছত দিনত এটাকৈ গৰম পানীৰ সৈতে খাব লাগিব, আৰু এই টেবলেটটো খোৱাৰ আগতে যদি কোনো লোকৰ জ্বৰ হৈছে, তেন্তে আগতে পেৰাচিটামল টেবলেটটো খাই ল'ব, তাৰপিছত এইটো ব্যৱহাৰ কৰিব। তো বন্ধুসকল, যিসকল লোকৰ অতিৰিক্ত জ্বৰ হৈছে, কাহ হৈছে, চৰ্দি হৈছে, তেওঁলোকে এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ যিকোনো ধৰণৰ সমস্যা এনেকুৱা দূৰ হৈ যাব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব, ডক্টৰৰ পৰামৰ্শ নহ'লে আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, গেছ হোৱা, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে, তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি কিবা জানিবলগীয়া থাকে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু যিসকল এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। ধন্যবাদ।